নমস্কাৰ। আজি 8 আগষ্ট পুৱাই ভাৰতবৰ্ষৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গোটোৱা কেইবাটাও ধাৰাবাহিক খবৰ মুকলি হৈ আহিছে। ধামাকা ধামাকা খবৰ মুকলি হৈছে, কেইবাটাও প্ৰত্যেকটো খবৰ জনাম। বৃহৎ ডাঙৰ খবৰ প্ৰথমটো খবৰ জনাই দিছোঁ। এইবাৰ মোদী চৰকাৰ পতন অনিবাৰ্য। আজি লোকসভাৰ মজিয়াত মোদী চৰকাৰৰ বাবে অনাস্থা প্ৰস্তাৱ। এই মুহূৰ্তত বিপদত পৰিছে মোৰ নৰেন্দ্ৰ মোদী চৰকাৰ। আৰু সংসদ পদ উভতাই পৰাৰ পিছতে ৰাহুল গান্ধীৰ এই মুহূৰ্তত বৃহৎ ডাঙৰ এলান কৰিছে। এই মুহূৰ্তত সমগ্ৰ দেশ তোলপাৰ লাগিছে। আৰু আজি মোদী চৰকাৰৰ বিৰুদ্ধে প্ৰথমটো অনাস্থা প্ৰস্তাৱ। তাৰপিছতে ভয়ত কঁপিছে মোদী চৰকাৰ। যিকোনো মুহূৰ্তত দেশৰ ৰাজনীতি উলট পালট হৈ পৰিব আজি, কিয়নো আজি লোকসভাৰ মজিয়াত অনাস্থা প্ৰস্তাৱক লৈ চলিব বৃহৎ ডাঙৰ আলোচনা। এটা জৰুৰী খবৰ আহি পৰিছে, অনাস্থা প্ৰস্তাৱ যদি গৃহীত হয় তাৰপিছতে নৰেন্দ্ৰ মোদী চৰকাৰ সম্পূৰ্ণভাৱে ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিব বিজেপি চৰকাৰ। আৰু এই মুহূৰ্তত ৰাহুল গান্ধী যোৱাৰ পিছতে এতিয়া ৰাহুল গান্ধী প্ৰধানমন্ত্ৰীৰ দিশ সুনিশ্চিত হৈ পৰিছে। আৰু আজি মঙলবাৰে 12টা বজাত নিশ্চিত হ'ব লোকসভাৰ আলোচনা। আৰু তাৰপিছতে নৰেন্দ্ৰ মোদীৰ ভৱিষ্যত নিৰ্ধাৰণ হ'ব। যিকোনো মুহূৰ্তত প্ৰধানমন্ত্ৰী পদৰ পৰা আঁতৰিব পাৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কংগ্ৰেছৰ হৈ অনাস্থা প্ৰস্তাৱত ভাষণ প্ৰদান কৰিব ৰাহুল গান্ধীয়ে। মণিপুৰ বিষয়ক লৈ মোদী চৰকাৰৰ বিৰুদ্ধে ইন্ডিয়াই আনিছে অনাস্থা প্ৰস্তাৱ। আৰু সংসদ পদ উভতাই পোৱাৰ পিছতে আজি লোকসভাৰ মজিয়াত ৰাহুল গান্ধীৰ প্ৰথমটো ভাষণ। অনাস্থা প্ৰস্তাৱৰ পূৰ্বে বিজেপিয়ে আহ্বান কৰিছিল সংসদীয় দলীয় বৈঠক। আৰু অনাস্থা প্ৰস্তাৱৰ আৰম্ভণিতে ৰাহুল গান্ধীয়ে এই মুহূৰ্তত জোকাৰণি দিছে সমগ্ৰ দেশৰ বিজেপিক। আৰু লগতে খবৰ, ৰাহুল গান্ধীৰ বৃহৎ জয় এটা সমগ্ৰ দেশৰ কংগ্ৰেছৰ ৰূপ সলনি কৰি পেলাইছে। বিজেপিৰ শীৰ্ষ 21গৰাকী মন্ত্ৰী নেতাই এতিয়া কংগ্ৰেছত যোগদান কৰিছে ৰাহুল গান্ধীৰ উপস্থিতিত। ৰাহুল গান্ধী শৰণত অহাৰ দিনাই কংগ্ৰেছত যোগদান কৰিলে বিজেপিৰ শীৰ্ষ 21গৰাকী নেতাই। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ বাবে এক বহুত ডাঙৰ ভাল খবৰ আহিছে। পূৰ্বে কংগ্ৰেছ ত্যাগ কৰি যোৱা 21গৰাকী শীৰ্ষ নেতাই পুনৰ কংগ্ৰেছত যোগদান কৰিলে ৰাহুল গান্ধীৰ বৰ্তমানৰ স্থিতিক দেখি। সমগ্ৰ দেশজুৰি ব্যাপক ৰূপত উত্থান ঘটিছে এতিয়া কংগ্ৰেছৰ। আৰু দেশজুৰি ব্যাপক ৰূপত বৃদ্ধি হৈছে কংগ্ৰেছৰ দল। দিল্লীত কংগ্ৰেছৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গেৰ উপস্থিতিত যোগদান কৰে কংগ্ৰেছত বিজেপিৰ শীৰ্ষ 21গৰাকী নেতাই। পাছৰটো খবৰ, এতিয়া হাৰিয়ানা কাণ্ডৰ পিছতে সমগ্ৰ দেশজুৰি বিয়পি পৰিছে এই জুই ভয়ংকৰ হিংসাত্মক ঘটনাৰ। তাৰপিছতে অকল হিন্দুৱে নহয়, হিন্দুও মৰিছে হাজাৰ হাজাৰ, মুছলমানো মৰিছে হাজাৰ হাজাৰ। এফালৰ পৰা হিন্দুৰ ঘৰ জ্বলাই দিয়া হৈছে, এফালৰ পৰা মুছলমানৰ ঘৰ জ্বলাই দিয়া হৈছে। কান্দুনত এতিয়া সেউ দিশে হিন্দু মুছলমানৰ। তাৰ মাজতে এক বৃহৎ ডাঙৰ খবৰ, হিংসাই ধৰ্ম বিচাৰ নকৰে। এটা জৰুৰী খবৰ আহি পৰিছে এই মুহূৰ্তত, ভয়ানক হিংসাত্মক ঘটনাৰ সৰ্বশ্ৰেষ্ঠ কৰিলে হিন্দু মুছলমান সকলো পৰিয়ালক। আৰু বহু মুছলমান পৰিয়ালৰ ঘৰ জ্বলাই দিয়া হৈছে, বহু মুছলমান পৰিয়ালক ৰাজপথত পিটন দিয়া হৈছে, ৰাজপথত মৰিয়ে মৰিয়ে মৰা হৈছে। আৰু বহু হিন্দু পৰিয়ালকো এতিয়া এনে অৱস্থাৰ সৃষ্টি হৈছে। হাৰিয়ানাৰ নহুত একেলগে কান্দি উঠিছে এতিয়া হাজাৰ হাজাৰ হিন্দু আৰু মুছলমান পৰিয়ালে। আৰু যি হিংসাত্মক ঘটনা সমগ্ৰ দেশজুৰি বিয়পি পৰিছে। আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সমনাল আৰু নবাব শেখৰ কান্দোন, আমি কৰ কাৰ কি ক্ষতি কৰিছিলোঁ যে আমাক এনেকুৱা কৰিলে? এই দোকান এখন, যিখন দোকান ভাঙি ছিঙি স্বৰ্ণ বিচ্ছিন্ন কৰিলে, সেই দোকানখন আৰ্থিক সাহাৰ্য আছিল, একমাত্ৰ উপাৰ্জনৰ পথ হৈ আছিল। আৰু সকলো সেই দোকান পোহাৰ সকলো ভাঙি পেলোৱা হৈছে। কোনোবাই হিংসাত্মক ঘটনা কৰিলে আৰু আমি ভুক্তভোগী হ'লোঁ বুলি হুক হুকাই কান্দি উঠিছে এতিয়া হিন্দু মুছলমান সম্প্ৰদায়ৰ সকলো লোকে। আৰু এই মুহূৰ্তত অতি ভয়াৱহ খবৰ আহি পৰিছে, দেশজুৰি জ্বলাই পৰা এটা খবৰ। পাছৰ খবৰ, এই মুহূৰ্তত আন এক বৃহৎ ডাঙৰ খবৰ মুকলি হৈ আহিছে, অতি নিৰ্লজ্জ ঘটনা। ৰক্ষকে ভকক এগৰাকী মহিলাক উলংগ কৰি ধৰ্ষণ কৰিলে। তাৰপিছতে ছ'চিয়েল মিডিয়াত যি ভিডিঅ' ভাইৰেল হৈ পৰিছে, এই ভিডিঅ'ই চাঞ্চল্যকৰ সৃষ্টি কৰিছে। আৰু সকলো সবিশেষ লৈ আহিম আপোনালোকৰ মাজলৈ। প্ৰথম কাহিনীটো, ঘটনাটো লগাইছোঁ, জনাইছোঁ। জনজাতীয় মহিলাক ধৰ্ষণ আৰক্ষীৰ বিষয়ে। তাৰপিছতে চাকৰিৰ পৰা নিলম্বন হৈছে এই মুহূৰ্তত আৰক্ষীৰ শীৰ্ষ বিষয়াজন। ৰাজ্যত এতিয়া হৈছে কি, ইটোৰ পিছত সিটো অতি নিলজ্জ শিহৰণকাৰী ঘটনা সংঘটিত হ'বলৈ ধৰিছে। জনসাধাৰণৰ সুৰক্ষাৰ দাবী, দায়বদ্ধ আৰক্ষী জনতাৰ ত্ৰাসৰ কাৰণ হৈ পৰাৰ উদাহৰণ দেশৰ সহজতে উপলব্ধ। সৌ সিদিনা উত্তৰ প্ৰদেশ আৰক্ষী চকীৰ ভিতৰতে এগৰাকী মহিলাক আৰক্ষীৰ দ্বাৰা বলৎকাৰ বলি হোৱা চাঞ্চল্যকৰ ঘটনা মাৰ নাজানে। পুনৰ এক অতি শিহৰণকাৰী, নিলজ্জ, গা কঁপি উঠা, গাৰনোম শিয়ৰি উঠা ঘটনা পুনৰ সংঘটিত হৈছে। আৰু এইবাৰ এগৰাকী 25 বছৰীয়া জনজাতীয় মহিলাক বলৎকাৰ কৰাৰ অভিযোগ উঠিছে আৰক্ষীৰ উপ পৰিদৰ্শকৰ বিৰুদ্ধে। আৰু ইতিমধ্যে অভিযুক্ত আৰক্ষী বিষয়াজনক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। কৰ্তব্যৰ পৰা নিলম্বন কৰা হৈছে এই ৰাজ্যখনৰ শীৰ্ষ আৰক্ষী বিষয়া। আৰু আৰক্ষী
জানিবলৈ দিয়া মতে ধৰ্ষণ অভিযোগ উত্থাপন কৰা মহিলাগৰাকী ইতিমধ্যে হৰেকৰ বিৰুদ্ধে এক অভিযোগ দিবলৈ থানালৈ আহিছিল। কিন্তু থানালৈ অভিযোগ দিবৰ আহোঁতেই ৰক্ষকেই উপপৰিদৰ্শকগৰাকী ভক্ষ হৈ পৰিল আৰু তাৰ পিছত মহিলাগৰাকীৰ লগত এই অতি নিৰ্লজ্জ কাণ্ড ঘটনা সংঘটিত কৰিলে। পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ আহিছে। উচ্চ ন্যায়ালয়ে এক ডাঙৰ ৰায় প্ৰদান কৰিছে। এফালৰ পৰা মুছলমানৰ ঘৰ ভাঙি ছিঙি পেলোৱা গৈছে, তাৰ মাজতে বুলডোজাৰ একশ্যন নিষেধাজ্ঞা উচ্চ ন্যায়ালয়ৰ। এটা বহুতে ডাঙৰ খবৰ আহি পৰিছে সৰ্বোচ্চ ন্যায়ালয়ৰ পৰা। হাৰিয়ানাত বুলডোজাৰ একশ্যনত বিজেপি চৰকাৰে যি একশ্যন ঘোষণা কৰিছিল, বুলডোজাৰ একশ্যন, এই একশ্যন নিষেধাজ্ঞা আৰোপ কৰিছে উচ্চ ন্যায়ালয়ে। বুলডোজাৰ একশ্যনত বাধা দিলে পাঞ্জাব উচ্চ ন্যায়ালয়ে। এই মুহূৰ্তত এটা জৰুৰী খবৰ, মেহাৰত হোৱা হিংসাৰ পিছতেই চলিছিল এফালৰ পৰা বুলডোজাৰ। প্ৰায় 300-400 লোকৰ পৰিয়ালৰ, মুছলমান পৰিয়ালৰ ঘৰ এফালৰ পৰা বুলডোজাৰ ভাঙি মাটিৰ লগত মিহলাই দিছিল। তাৰ মাজতে দেশৰ উচ্চ ন্যায়ালয়ে ইতিমধ্যে এক ডাঙৰ ৰায় প্ৰদান কৰিছে। প্ৰশাসনৰ বুলডোজাৰ একশ্যনত নিষেধাজ্ঞা জাৰি কৰিলে পাঞ্জাব হাৰিয়ানাৰ উচ্চ ন্যায়ালয়ে, আৰু কোনো কাৰণতে বুলডোজাৰ চলিব নোৱাৰিব বুলি উচ্চ ন্যায়ালয়ে এক ভাষ্য প্ৰদান কৰিছে। আৰু হাৰিয়ানাত বুলডোজাৰ একশ্যনত নিষেধাজ্ঞা আদালতে জাৰি কৰে। আৰু মেহতত হোৱা হিংসাৰ পিছতে চলিছিল প্ৰশাসনৰ বুলডোজাৰ। প্ৰশাসনৰ বুলডোজাৰ একশ্যনত নিষেধাজ্ঞা জাৰি কৰিলে পাঞ্জাব হাৰিয়ানাৰ উচ্চ ন্যায়ালয়ে। আৰু তাৰ পিছত এতিয়া চাঞ্চল্যকৰ খবৰে সমগ্ৰ দেশজুৰি তোলপাৰ লাগিছে। পাছৰটো খবৰ, হিমন্ত বিশ্ব শৰ্মাই এক ডাঙৰ ঘোষণা কৰিছে, তাৰ পিছত ৰাজ্যৰ 30-40 লাখ মহিলাৰ মনত উৎফুল্লিত হৈছে। সকলোৰ একাউণ্টত 35,000 টকা সোমোৱাই দিব অসম চৰকাৰে। লাখ লাখ মহিলালৈ হিমন্ত চৰকাৰৰ এক ডাঙৰ ঘোষণা আহি পৰিছে। প্ৰতিগৰাকী মহিলাৰ বেংক একাউণ্টত 35,000 টকা সোমোৱাই দিব। জানি লওক কিদৰে কৰিব, মহিলাসকলে কিদৰে লাভ কৰিব 10,000 টকা প্ৰথম পৰ্যায়ত। ধন লাভৰ বাবে মুখ্যমন্ত্ৰীয়ে এক নিয়ম জাৰি কৰিছে, ধন লাভৰ বাবে এক নতুন নিৰ্দেশনা। প্ৰথম জীৱিকা সখী আপোনালোকৰ ওচৰলৈ যাব আৰু জীৱিকা সখী 2 এদিনতে যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাৰ সৈতে। জীৱিকা সখীৰ পৰা মহিলাসকলে পত্ৰ ল'ব লাগিব আৰু ইয়াৰ পিছতে মহিলাসকলে কি ব্যৱসায় কৰিব বিচাৰে সেয়া লিখিব লাগিব। আৰু হাঁহ কুকুৰা ব্যৱসায়ী বা অন্য আপুনি দোকানে সৰু সুৰা এখন দিব বিচাৰিছে, যিকোনো ব্যৱসায় কৰক, আপোনাক চৰকাৰে সাহাৰ্য প্ৰদান কৰিব সম্পূৰ্ণ বিনামূলীয়াকৈ 35,000 টকা। ইয়াৰ পিছতে প্ৰতিগৰাকী মহিলাৰ একাউণ্টত প্ৰথম পৰ্যায়ত 10,000 টকা সোমোৱাই দিব আৰু তাৰ পিছতে প্ৰথম পৰ্যায়ৰ মহিলাসকলক 10,000 টকা আৰু ইয়াৰ পিছত পুনৰ 25,000 টকা সোমোৱাই দিব চৰকাৰৰ তৰফৰ পৰা। পাছৰটো খবৰ, এই মুহূৰ্তত আপুনি ক'ৰবালৈ যাম বুলি ভাবিছে যদি 10 বাৰ হ'ব, অসমত আগন্তুক 5 দিনলৈ মুষলধাৰ বৰষুণৰ হাই এলাৰ্ট জাৰি কৰিছে। লগতে কেইবাখনো জিলাত ৰেড এলাৰ্ট আৰু কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। কোন কোন জিলাত হ'ব ধাৰাসাৰ বৰষুণ, বজ্ৰপাত, ধুমুহা? আগন্তুক 5 দিনৰ বাবে ৰাজ্যৰ প্ৰচণ্ড ধুমুহা বৰষুণৰ, প্ৰচণ্ড বৃষ্টিপাতৰ আশংকা বৰ্জ্যস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ আৰু ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু আগন্তুক 2টা দিন অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বতৰ বিজ্ঞান তৰফৰ পৰা। আৰু ইয়াৰ লগতে কোন কোন জিলাত হ'ব ধাৰাসাৰ বৰষুণ তাক লৈও খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই মুহূৰ্তত এলাৰ্ট। আৰু কি এলাৰ্ট জাৰি কৰিছে? আগন্তুক 11 আগষ্ট পৰ্যন্ত হ'ব মুষলধাৰ বৰষুণ আৰু আজি 8 আগষ্টৰ পৰা আগন্তুক 11 আগষ্টলৈকে ধাৰাসাৰ বৰষুণ হ'ব অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ মেঘালয়, অৰুণাচলৰ লগতে কেইবাখনো ৰাজ্য।